হেল্ল' এভৰি ওৱান, জব এডুকেশ্যন চেনেললৈ আপোনালোক স্বাগতম জনাইছোঁ। ইতিমধ্যে শ্ৰম আৰু নিয়োগ মন্ত্ৰালয় নিযুক্তিৰ ফালৰ পৰা যিহেতু পদ মুকলি হৈছে, য'ত মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট ৰিক্ৰুইটমেণ্ট হয়, অফিচিয়েল ন'টিফিকেশ্যনখন আপোনালোকৰ মাজত মুকলি কৰিছে, য'ত আপোনালোকৰ ৰেমুনাৰেশ্যন দৰমহাটো উল্লেখ কৰিছে 50,000 আৰু লগতে চাকৰিৰ বাবে আবেদন কৰিবৰ কাৰণে ফুল ডিটেইল আপোনালোকে গম পাব পাৰিব। ভিডিঅ'টো শেষলৈকে চাব। আৰু ডিটেইলটো যদি আমি কথা আলোচনা কৰোঁ, ৰিক্ৰুইটমেণ্ট মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, নেম অফ পোষ্ট হৈছে ইয়ং প্ৰফেচনেল, নেম অফ পোষ্ট 122 অল অভাৰ ইণ্ডিয়াৰ বাবে, আৰু লগতে ৰেমুনাৰেশ্যনটো উল্লেখ কৰিছে 50,000 ইনক্লুচিভ অফ টেক্সেছ, আৰু লগতে এপ্লিকেশ্যন মোডটো অনলাইন হ'ব, আৰু পিৰিয়ড অফ কণ্টেক্ট, পিৰিয়ড অফ এংগেজমেণ্ট ইনিচিয়েলি ফৰ এ পিৰিয়ড অফ 2 years কেন বি এক্সটেণ্ডেড আপ টু 5 years, আৰু লগতে আপোনালোকৰ যিহেতু ষ্টাৰ্টিং ডেটটো হৈছে অনলাইন 12 অক্টোবৰ পৰা ষ্টাৰ্টিং ডেট হৈছে, আৰু লগতে লাষ্ট ডেটটো আপোনালোকৰ 15 ডে অৰ্থাৎ 15 দিনৰ কাৰণে দিছে, আৰু লগতে অফিচিয়েল ৱেবছাইটটো আপোনালোকৰ মাজত সকলোখিনি দেখুৱাম। আৰু লগতে যিহেতু ভেকেঞ্চি ডিটেইল মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট ৰিকুৱাৰমেণ্টৰ কাৰণে ইয়ং প্ৰফেচনেল নেম অফ পোষ্ট, অৰ্থাৎ পোষ্টৰ নাম হৈছে ইয়ং প্ৰফেচনেল, আৰু নাম্বাৰ অফ ভেকেঞ্চি আছে 122, আৰু লগতে যিখিনি প্লেচ অফ পোষ্টিং হৈছে অৰুণাচল প্ৰদেশ আলো বমদিলা, আৰু লগতে চামলাং ইটানগৰ ৰুইং 0, আৰু লগতে আসামৰ বাবে যিটো আসামৰ যিখিনি পোষ্টিং হয় প্লেছৰ ডিফু, আৰু লগতে গোৱালপাৰা কোকৰাঝাৰ লখিমপুৰ মৰিগাঁও এনেধৰণে আপোনালোকৰ মাজত উল্লেখ কৰিছে। আৰু এজ লিমিটটো আপোনালোকৰ উল্লেখ কৰিছে, দ্য কেণ্ডিডেট শ্বুড বিটুইন দ্য এজ অফ 24 to 40 years এজ অফ দ্য লাষ্ট ডেট অফ ছাবমিশ্যন অফ দ্য এপ্লিকেশ্যন, আৰু লগতে ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপোনালোকৰ এক্সপিৰিয়েঞ্চ যিহেতু ইয়াতে উল্লেখ কৰিছে, একাডেমিকটো উল্লেখ কৰা নাই। মিনিমাম কোৱালিফিকেশ্যন আপোনালোকৰ বেচেলৰ ডিগ্ৰী, বি এ, বি ই, বি টেক, বি এড উইথ এটলিষ্ট 4 years এক্সপিৰিয়েঞ্চ থাকিব লাগিব, 4 বছৰ এক্সপিৰিয়েঞ্চ থাকিলে আপোনাৰ নিশ্চিতৰূপে এপ্লাই কৰিব পাৰিব। আৰু লগতে যদি অথবা মাষ্টাৰ ডিগ্ৰী, এম বি এ, মাষ্টাৰ ইন ইকনমিক চাইক'লজি বা ছ'চিয়'লজি, অপাৰেশ্যন ৰিচাৰ্চ, ষ্টেটিক্স, ছ'চিয়েল ৱৰ্ক, মেনেজমেণ্ট, ফাইনেন্স, কমাৰ্চ, আৰু লগতে কম্পিউটাৰ এপ্লিকেশ্যন এটচেট্ৰা, এনেকুৱা ধৰণৰ যদি আছে, এটলিষ্ট 2 years এক্সপিৰিয়েঞ্চ, যদি 2 বছৰীয়া এক্সপিৰিয়েঞ্চ আছে, অল অফ দ্য এবভ ষ্টেটেড ডিগ্ৰী নীড টু বি ইউ জি চি, এ আই চি টি ই এটচেট্ৰা, এইখিনি যদি আপোনালোকে এপ্লাই কৰিব পাৰিব, এনেকুৱা ধৰণৰ আপোনালোকৰ যদি আছে, আৰু লগতে আপোনালোকৰ যিটো মিনিমাম পাৰ্চেণ্টেজ বিচাৰে 50% মাৰ্ক, 10, 12 এণ্ড গ্ৰেজুৱেশ্যন, অৰ্থাৎ যদি আপোনালোকৰ মেট্ৰিকতো 50% আছে, 12ৰটো যদি 50% আছে, বা গ্ৰেজুৱেশ্যনতো আপোনালোকৰ 50% মাৰ্ক আছে, নিশ্চিতৰূপে এপ্লাই কৰিব পাৰিব। অৰ্ডাৰ কম্পিটেঞ্চিখিনি হৈছে এপাৰ্ট ফ্ৰম প্ৰফেচিয়েঞ্চি ইন দ্য ইংলিছ লেংগুৱেজ মেণ্ডেটৰী, ইংলিছ লেংগুৱেজটো আপোনালোকে জানিব লাগিব। দ্য কেণ্ডিডেট শ্বুড বি প্ৰফিচিয়েণ্ট ইন এটলিষ্ট 1 other লেংগুৱেজ, হিন্দী, এনি ৰিজনেল লেংগুৱেজ, ৰিডিং, ৰাইটিং এণ্ড স্পীকিং প্ৰফেচিয়েঞ্চি, আপোনালোকৰ যিহেতু আৰু এটা লেংগুৱেজ জানিব লাগিব, যিটো 1 other লেংগুৱেজ, এটলিষ্ট 1 other লেংগুৱেজ, হিন্দী অথবা ৰিজনেল লেংগুৱেজ আপোনালোকে ক'ব পাৰিব লাগিব, লিখিব পাৰিব লাগিব, আৰু সকলোখিনি আপোনালোকে লিখিব পৰা হ'ব লাগিব, ক'ব পৰা হ'ব লাগিব, আৰু লগতে আপোনালোকৰ সকলোভাৱে ভাল ধৰণে জানিব পাৰিব লাগিব, তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। দ্য কেণ্ডিডেট শ্বুড বি উইলিং টু ৰিলোকেট উইদিন দ্য কাণ্ট্ৰি বুলি উল্লেখ কৰিছে, আৰু লগতে স্কিলফুল যিসকল ব্যক্তি হয় তেওঁলোকে এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ যিটো আপোনালোকৰ এইটো দিছে পিৰিয়ড অফ এংগেজমেণ্ট ইনিচিয়েলি ফৰ এ পিৰিয়ড অফ 2 বছৰৰ কাৰণে যিহেতু আহিছে এই পদখিনি আপোনালোকৰ জবটো কৰিব কাৰণে, লগতে ইয়াতে উল্লেখ কৰিছে কেন বি এক্সটেণ্ড আপ টু 5 years, আপোনালোকৰ 5 বছৰো বঢ়াই দিব পাৰে ইয়াতে উল্লেখ কৰিছে, যিহেতু নিশ্চিতভাৱে এপ্লাই কৰিব। ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, সকলোখিনি আপোনালোকে ইয়াতে যে ডিটেইল গম পালে, আৰু লগতে এপ্লাইটো কৰিব পাৰিব।